Hey guys, welcome back to my channel. So, today we go to section 125 of CRPC discuss that is like order for maintenance of wife, children and parents. So, আপনাদের নিজের ব্যারেক্স খন উলিয়াই লওক পাৰে যদি আপোনালোকে চাই আছে সো CRPC ব্যারেক্স আপোনালোকে জলদি উলিয়াই লওক এণ্ড তাত আমি ডিছকাছ কৰিব গৈছোঁ section 125 of CRPC which means maintenance and order for maintenance of wife, children and parents. So before I jumping on the topic, let us know what is maintenance. So maintenance hoy ki. So maintenance actually hoy khorcha pati. So the act of maintaining something or someone. Okay, so eto bostu hoise apna maintenance. So maintenance apnalokor কোনে কাৰ প্ৰতি আপোনালোকৰ থাকে দায়িত্ব সেইখিনি বস্তু আমি চাম এই সেকশনত আপোনালোকৰ গোটেইখিনি আছে সেকশনত আপোনালোকৰ সেকশন 125 আপোনালোকে A B C and D বুলি আছে আপোনাৰ মেইনটেনেন্স আপোনালোকৰ নিজৰ ওয়াইফৰ প্ৰতি নিজৰ বাচ্চাৰ প্ৰতি এণ্ড নিজৰ মা দেউতাৰ প্ৰতি থাকে সো মা দেউতাৰ মেইনটেনেন্সৰ প্ৰতি মই কথা কৈছোঁ যে মেইনটেনেন্সৰ এইটো বস্তু কেতিয়াও এনেকৈ অহা নাই যে অকল এজন মেল মানুহে যে মাক দেউতাকক মেইনটেইন কৰিব লাগিব মেইনটেনেন্স দিব লাগিব গতিকে ফিমেলো মাক দেউতাকক মেইনটেনেন্সটো দিব লাগিব সো সেইটো বস্তু এণ্ড ইয়া সো এতিয়া আৰু এটা কুৱেশ্যন আহে যে যদি আনএমপ্লয়ড হয় মানুহজন তেনেহ'লে মেইনটেনেন্স দিব লাগিব বা নালাগিব সো মই ইমানে কথা ক'ব বিচাৰিছোঁ যে সুপ্ৰিম কোৰ্টে এইটো বস্তু কোৱা হৈছে যে যে এজন আনএমপ্লয়ড মানুহো নিজৰ ভাগত যদিহে তেওঁ ৱেল মানে এবেল হয় কাম বন কৰি পেলাই খাব পৰা ক্ষমতা আছে তেনেহ'লে তেওঁ নিজৰ ৱাইফৰ প্ৰতি নিজৰ পেৰেণ্টছৰ প্ৰতি নিজৰ বাচ্চাৰ প্ৰতি তেওঁ সেই দায়িত্ব আছে যে তেওঁ কেনেবাকৈ কিবা কৰি মেলি আহিলেও তেওঁ মেইনটেইন কৰিব লাগিব এইটো বস্তু এনেকুৱা নহয় যে তেওঁ জব নাই বুলি ক'বলৈ সেইটো বস্তু বাচি যাব যে মই মেইনটেইন নকৰিলে হ'ব গতিকে সেইটো কথা নহয় তেওঁৰ যিমানটো ক্ষমতা আছে তেনেকৈ হ'লেও তেওঁ মেইনটেইন কৰিব লাগিব চ' সেইটো বস্তু আছে সেইটো বস্তু বহুত কনফিউজন থাকে যে মোৰতো জব নাই চ' মই মেইনটেইন কৰিব লাগিব নালাগিব নো মেইনটেনেন্স আপুনি দিব লাগিব এনিহাও So so it was so আপোনালোকক লিখা আছে order for maintenance of wives, children and parents. So ইয়াত section 125 8 আপোনালোকৰ আছে his wife unable to maintain herself. যদিহে আপোনালোকৰ ৱাইফ গৰাকী নিজকে মেইনটেইন কৰিব নোৱাৰে তেওঁ নিজৰ ভাগৰ জব নাই বা নিজৰ ভাগৰ তেওঁ নিজকে ৱেল ষ্টেবলিছ নহয় বা তেওঁ নিজকে মেইনটেইন কৰিবলৈ ক্ষমতা নাই তেনেহ'লে তেওঁ নিজৰ হাজবেণ্ডে তেওঁ মেইনটেইন কৰিব লাগিব আৰু যদিহে তেওঁ ভাগৰ আফটাৰ ডিভোৰ্চ যদি হৈ যায় তেন্তে তেওঁ যদিহে এডাল্টাৰীত আছে নতুবা তেওঁ ৰিমেৰেজ কৰিলে আৰু নতুবা তেওঁ মিউচুৱেলি যদিহে ডিভোৰ্চ লৈছে তেনেহ'লে এইকেইটা ক্ষেত্ৰত মেইনটেইন কৰিব নালাগে ৱাইফক কিন্তু যদিহে তেওঁলোক এইকেইটা ক্ষেত্ৰত নাই তেতিয়াহ'লে তেওঁ নিজৰ ৱাইফক মেইনটেইন কৰিব লাগিব আৰু এনেকুৱা বস্তু হয় যে যদি এটা ভয়ৰ মেৰেজৰ আছে যদিহে মানে এনেকুৱা কিছুমান হয় যে এজন মানুহে এজন ৱাইফৰ লগত নিজৰ ভাগৰ যেতিয়া তেওঁ ইমান এটা বেছি মন নাছিলে কিন্তু ষ্টিল কিবা এটা পৰিস্থিতি আহি পেলাই তেওঁ বিয়া পাতিব লগা হ'ল এণ্ড তাৰপাছত তেওঁ বেলেগ আৰু কাৰোবাৰ বিয়া পাতিছে যোনে নেকি একচুৱেলি এলাও নাই কিন্তু ষ্টিল তেনেকুৱা হোৱাৰ পিছত তেনেকৈ পিছত ক'ব নোৱাৰে যে মইতো মেইনটেইন নকৰিলেও হ'ব বুলিকে তেওঁ মেইনটেইন কৰিব লাগিব তেওঁ ভইডেবল মেৰেজৰ যোন ৱাইফ আছে তেওঁকে মেইনটেইন কৰিব লাগিব আৰু ইগৰাকী ৱাইফেতো মেইনটেনেন্স পাবই তেওঁৰ পৰা হাজবেণ্ডৰ পৰা ৱাইফে মুঠতে মেইনটেনেন্স পাবই চ' সেইটো বস্তু হৈ গ'ল তাৰপিছত ছেকেণ্ডত আপোনালোকৰ বিট আছে হিজ legitimate or illegitimate minor child whether married or not unable to maintain itself so ইয়াত আপোনালোকৰ এইটো বস্তু হৈছে legitimate or illegitimate মানে কি হয় legitimate মানে কি হৈ গৈছে legitimate মানে হৈ গ'ল আপোনালোকৰ বিয়াৰ পিছত যোনটো বাচ্চা হয় সেইটো হ'ল legitimate and illegitimate মানে হ'ল যদি আপোনালোকে লিভিং ৰিলেশ্যনশ্বিপত আছে তাৰপিছত যদি বাচ্চা হয় বা বিয়াটো মানে এনেকৈ মেৰেজ নকৰাকৈ যদি বাচ্চা হয় তেতিয়াহ'লে আপোনালোকৰ illegitimate child কোৱা হৈছে চ' legitimate or illegitimate minor child minor মানে আপোনালোকৰ below 18 years and seat আছে আপোনাৰ 1 section 125 seat আছে যে হি ইজ লেজিটিমেট অৰ ইলিজিটিমেট চাইল্ড তেওঁ ভাগৰ হেৰি কিটো হু হেজ এটি মেজৰিটি ৱেৰ্ছ আ চাইল্ড ইজ বাই ৰিজন অফ এনি ফিজিকেল অৰ মেণ্টেল নৰ্মেলিটি অৰ ইঞ্জুৰি আনেবল টু মেইনটেইন ইজ চেল্ফ অৰ তেওঁ যদিহে লিজিটিমেট হওক বা ইলিজিটিমেট হওক মেজৰ চাইল্ডো যদি হৈ যায় মানে এবভ 18 yearsো হৈ যায় তেনেহ'লে আৰু তেওঁ যদিহে আপোনালোকৰ আনএবল টু মেইনটেইন চেল্ফ ডিউ টু লাইক কিবা মানে মেণ্টেল এবনৰ্মেলিটিৰ কাৰণে বা ফিজিকেল এবনৰ্মেলিটি হওক বা আপোনাৰ ইঞ্জৰি আনএবল টু মেইনটেইন চেল্ফ তেনেকুৱা যদি হয় তেনেহ'লে তেওঁৰ দায়িত্ব আছে নিজৰ ভাগৰ বাচ্চাক মেজৰ হোৱাৰ পাছতো মেইনটেইন কৰিবৰ কাৰণে যিহেতু তেওঁ নিজকে মেইনটেইন কৰিব পৰা বাচ্চাটো মেইনটেইন কৰিব পৰা নাই ডিউ টু এবনৰ্মেলিটিৰ কাৰণে বা ফিজিকেল নহয় কিছুমান ইঞ্জৰিৰ কাৰণে যোনটো কাৰণে তেওঁ নিজকে মানে চাব নোৱাৰে চ' তেওঁৰ দায়িত্ব আছে যে তেওঁ নিজৰ ভাগৰ বাচ্চাক চোৱাটো তাৰপিছত আপোনাৰ হৈ গ'ল ডিড হৈ গ'ল হিজ ফাদাৰ অৰ মাদাৰ আনেবল টু মেইনটেইন হিমছেল্ফ অৰ হাৰছেল্ফ আৰু তেওঁ ভাগৰ নিজৰ ভাগৰ বাপেক মাকৰ প্ৰতি দায়িত্ব থাকে যে মেইনটেইন কৰিবৰ কাৰণে চ' ইয়াত তাৰপিছত লিখা আছে এ মেজিষ্ট্ৰেট অফ ফাৰ্ষ্ট ক্লাছ মে আপন প্ৰুফ অফ ছাচ নেগলেক্ট অৰ ৰিফিউজেল যদি আপোনালোকৰ মেজিষ্ট্ৰেট অফ ফাৰ্ষ্ট ক্লাছৰ ওচৰত তেওঁলোকে প্ৰুফ থাকে যে তেওঁ নেগলেক্ট কৰিছে ৰিফিউজ কৰিছে টু মেইনটেইন হিজ ৱাইফ চিলড্ৰেন পেৰেণ্টছ order such person to make a monthly allowance for the maintenance of his wife or child or father or mother at such monthly rate তেওঁ আপোনালোকৰ এটা মান্থলি ৰেট এটা
আপোনালোকৰ এলাউন্সত মান্থলিকৈ এটা এলাউন্সত আপোনালোকৰ দিবৰ কাৰণে এইটো বস্তু ফিক্স কৰি দিয়ে যে তেওঁলোকে মান্থলি এলাউন্সত মেইনটেইন কৰিব লাগিব নিজৰ ৱাইফ মান্থলি মানে মাহে মাহে দি পেলাই চাইল্ডক ফাদাৰ মাদাৰ এনেকৈ দিব লাগিব ইয়েছ এজ চাচ মিনিষ্ট্ৰি থিংছ ফ্ৰী এণ্ড পে দি ছেইম টু চাচ পাৰ্চন এজ এ মেচেনি ফ্ৰম টাইম ডাইৰেক্ট চ' সেইটো বস্তুৱে কোৱা হৈছে সেইটো হ'ব দেন তাৰপিছত আপোনালোকৰ